মিছা মাছ বা ছিমছৰ এটা খুবেই সোৱাদ লগা ৰেচিপি আজি আপোনালোকলৈ লৈ আহিছোঁ যিসকলে খাই ভাল পাইতো ভাল পাবই আৰু যিসকলে খাই বেয়া পায় মিছা মাছ তেওঁলোকেও ভাল পাবলৈ আৰম্ভ কৰিব দৰ্শকসকল মই মামণে পুনৰবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু ইয়াত দেখিছে মই মিছামাছখিনি ধুনীয়াকৈ বাকলি গুজাই চাফা তাফা কৰি ল'লোঁ আৰু এতিয়া ইয়াতে হালধি দিছোঁ জোখ অনুসৰি নিমখ দিছোঁ দি ভালকৈ মিক্স কৰি ল'ম প্ৰায় আধা কেজি বেছি আছিলে আৰু বাকলি গুজাওঁতে এইখিনি ৰখিছেগৈ এতিয়া এনেকৈয়ে মই হালধি নিমখত সানি ল'লোঁ আৰু এতিয়া গেছত এয়া উঠাই দিছোঁ কেৰাহীত আৰু দি এয়া মিছামাছখিনি মই ভাজি ল'ম আপোনালোকে কেনেধৰণে খায় জনাবচোন বিভিন্ন ধৰণে খাব পাৰি আৰু মোৰ ঘৰৰ মানুহখিনিয়ে আজি যিটো ৰেচিপি মই বনাই আছোঁ এনেকৈ বনালে খাই বেছি ভাল পায় সেইকাৰণে প্ৰায়ে মোৰ বনোৱা হয় আৰু সেইকাৰণে ভাবিলোঁ আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ যিসকলে এনেকৈ খোৱা নাই বনাই খাই নিশ্চয় ভাল পাব আৰু এয়া দেখিছে এনেকৈ ৰঙা ৰঙা কৰি ভাজি লৈছোঁ একদম ড্ৰাই কৰি দিয়া নাই আৰু আৰু এনেকৈ গোটেইখিনিয়ে মই ভাজি ল'ম গোটেইখিনি ভাজি থকা আপোনালোকক নেদেখুৱাওঁ আৰু এনেকৈও কেইটামান থৈ দিম বাৰু এনেকৈ ভাজি খায়ো ভাল লাগে নহয় জানো আৰু এতিয়া মই আৰু বেছি তেল দিয়া নাই সেয়া ভাজোতে যিখিনি তেল ৰখি গৈছে তাতে সৰু সৰুকৈ কুটি লোৱা নহৰু দিছোঁ সৰু সৰুকৈ কুটি লোৱা আদা দিছোঁ এইখিনি জোখ অনুসৰি আপোনালোকে দিব আৰু অকণমান কেঁচা গোন্ধটো যোৱালৈকে ভাজিলোঁ তাতে দুটা পিঁয়াজ এনেকৈ সৰু সৰুকৈ কাটি দিছোঁ আৰু পিঁয়াজখিনিও অকণমান সময় এনেকৈ ভাজি আছোঁ আৰু এই মিছা মাছটো মোৰ আকৌ দুইজনী ছোৱালীয়ে খায়েই ভাল পায় গতিকে সেইকাৰণে আমাৰ প্ৰায় অনা হয় আৰু আৰু তাতে এয়া কেপচিকাম দিলোঁ সেইখিনিও সৰু সৰুকৈ কাটিছোঁ বেছি ডাঙৰকৈ দিয়া নাই আৰু দি সেইখিনি দিও অকণমান ভাজিলোঁ আৰু এতিয়া দুটা কেঁচা জলকীয়া দি দিছোঁ জ্বলাটো বেছি নকৰোঁ বেছি জ্বলা হ'লে সিহঁতে খাব নোৱাৰিব সোৱাদ অনুসৰি নিমখ দিলোঁ দি এনেকৈ অকণমান ভাজি লৈছোঁ আপোনালোকে জ্বলা যদি বেছিকৈ খায় তেতিয়াহ'লে জ্বলাৰ পৰিমাণটো বঢ়াই দিব আৰু মই কম তেলতে বনাবলৈ চেষ্টা কৰোঁ আগে পিছেও কৈছোঁ আপোনালোকক অলপ সময় ঢাকি দিলোঁ দহ মিনিটমান আৰু এয়া চাওক ধুনীয়াকৈ কোমল হৈ গৈছে কেপচিকাম পিঁয়াজ গোটেইখিনি আৰু চাওক কেৰাহীত তেল একেবাৰে নাই দেখিছেনে বাৰু আপোনালোকে তেল যদি খাই বেছি ভাল পায় তেতিয়াহ'লে অলপ দি দিব আৰু এয়া চয়া চচ এক চামুচ আৰু তিনি চামুচমান টমেট' কেটচাপ দিলোঁ আৰু দিয়াৰ পাছতো এনেকৈ কম জুইতে অকণমান লৰাই লৰাই ভাজি আছোঁ যাতে ৰংটো ধুনীয়া হয় আৰু গোন্ধটো খুব ধুনীয়াকৈ ওলায় তেতিয়ালৈকে এইখিনি ভাজিব লাগিব জুইটো কম কৰিয়ে ৰাখি এয়া মই ভাজি আছোঁ আৰু এতিয়া মই এটা বাতিত এয়া এক চামুচ লৈছোঁ কৰ্ণফ্ল'ৰ আৰু ইয়াতে অলপমান পানী দিম দি ভালকৈ ঘুটি দিম চামুচেৰে যাতে গোটাটো ৰৈ নাযায় ইয়াত দেখিছে আপোনালোকে এনেকৈ গুটি দিলোঁ আৰু এইখিনি ইয়াতে দি দিলোঁ দি অকণমান সময় লৰাই দিম কৰ্ণফ্ল'ৰ যদি এনেকৈ অকণমান দি দিয়া যায় তেতিয়াহ'লে তাৰ টেক্সাৰটো খুব ধুনীয়া আহে গ্ল'চি চাইন এটা আহে সেইকাৰণে আৰু ইয়াত দেখিছে এইখিনি মিক্স কৰি দিলোঁ আৰু এতিয়া ভাজি ৰখা চিমছখিনি ইয়াতে দি দিলোঁ আৰু দি অকণমান সময় আকৌ এনেকৈ লৰাই লৰাই ভাজি আছোঁ আৰু অকণমান সময় ঢাকনি মাৰি দিম পাঁচ মিনিটমান সময় যাতে ধুনীয়াকৈ মছলাটো মিছা মাছখিনিত লাগি যায় ইয়াত ঢাকনি মাৰি দিলোঁ আৰু এয়া পাঁচ মিনিটমান পাছতে খুলিলোঁ বেছি সময় ৰখা নাই আৰু এয়া চাওক হেতাইৰে লৰাই দিলোঁ মোৰ মছলা চিমছ ৰেডি হৈ গ'ল ৰংটো কিমান ধুনীয়া হৈছে দেখিছেনে এনেকৈ বনালে খাবলৈও বহুত বেছি সোৱাদ হয় আপোনালোকে যদি বনোৱা নাই এবাৰ বনাব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে আজি ৰেচিপিটো চাই আৰু ভাল পাইছে যদি লাইক এটা শ্বেয়াৰ এটা কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কাৰণে কৰি দিব এনেকুৱা ধৰণৰ ৰেচিপিলৈ মই আকৌ আহিম আৰু যদি আপোনালোকে ফেচবুকত চাই আছে তেতিয়াহ'লে প্লিজ মোৰ পেজখন ফ'ল' কৰি দিব কাৰণ এনেকুৱা ধৰণৰ ৰেচিপিলৈ মই আকৌ আহিম শেষলৈকে আপোনালোকে চালে মোক বহুত বহুত মৰম দি আছে তাৰ কাৰণে আপোনালোককো বহুত বহুত ধন্যবাদ